এডুকেশ্যন টিকে আসাম চলে সকলকে স্বাগতম জানাইছোঁ। শিক্ষা বিভাগৰ লগত সম্পৰ্ক থকা এটা খবৰ, আৰু এই খবৰটো হৈছে যে ৰণীশ পেগু ডাঙৰীয়াই ঘোষণা কৰিছে আমাৰ যিহেতু যিখিনি কণ্টেক্সুৱেল টিচাৰ আছে, এছ ষ্টেট স্কুলৰ টিচাৰ আছে, তেওঁলোকক যিহেতু মানে ৰেগুলাৰ কৰাৰ কাৰণে অনলাইন কৰিব দিছে, আৰু কিন্তু 5 বছৰ কমপ্লিট হোৱাখিনিক দিয়া নাই। কিন্তু এটা তেওঁ টুইটাৰত পোষ্ট কৰিছে, বহুতে পাইছে কিজানি, এইটো ভাইৰেল হৈছে অলৰেডি, কাৰণ ইয়াতে লিখিছে যে 5 বছৰ যিখিনি কমপ্লিট হোৱা নাই তেওঁলোকক অহা বছৰলৈ তেওঁলোককো কি কৰিব, এপইণ্ট কৰিব আণ্ডাৰ স্পেচিয়েল ৰিক্ৰুটমেণ্ট। গতিকে ভাল খবৰে হ'ব, কাৰণ যিহেতু 5 বছৰৰ যিখিনি তলৰ আছে, 5 বছৰ নোহোৱা সেইখিনিৰ যিহেতু দিয়া নাছিল, আৰু বহুতে এতিয়া কেছ কৰিব খুজিছিল, গতিকে কেছ কৰিলে ৰিক্ৰুটমেণ্টো ষ্টপ হৈ গ'লহেঁতেন। গতিকে নেক্সট ইয়াৰ তেওঁলোককো যিহেতু ইনক্লুড কৰিব, গতিকে এটা ভাল খবৰ হয় সকলোৰে কাৰণে। আৰু দ্য চাৰ্ভিচ পিৰিয়ড অফ ইন চাৰ্ভিচ এছ'চিয়েশ্যন ষ্টেট পুল কণ্টেক্সুৱেল টিচাৰ্ছ শ্বেল কণ্টিনিউ টু বি কনচিডাৰ্ড ফৰ ট্ৰেন্সফাৰ পাৰ্পছেছ ইভেন আফটাৰ দে আৰ এপইণ্টেড আণ্ডাৰ দ্য স্পেচিয়েল ৰিক্ৰুটমেণ্ট। গতিকে কোনো প্ৰব্লেম নাই, ট্ৰেন্সফাৰৰ ক্ষেত্ৰতো প্ৰব্লেম নাই, লগতে আৰু যিখিনি 5 বছৰ হোৱা নাই তেওঁলোকক নেক্সট ইয়াৰ তেওঁলোককো ৰেগুলাৰ কৰি দিব। গতিকে এটা ভাল খবৰ, সকলোৱে শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আজিলৈ ইমানেই, ধন্যবাদ।